অসমৰ মুখ্যমন্ত্রী পৰিয়ালে কোভিডক লৈ কেনেকুৱা ধৰণৰ সুযোগ লৈছিলে সেইটো আমি দেখিছিলোঁ। আৰু অসমত মুখ্যমন্ত্রীয়ে বা স্বাস্থ্য বিভাগে কেনেকৈনো কোভিডৰ সময়ত নিজৰ নিজৰ মানুহক কাম দিয়াৰ ব্যৱস্থা কৰিছিলে সেইবিলাকো আমি দেখিছিলোঁ। বিৰোধী পক্ষক সম্পূৰ্ণৰূপে ঘৰত ভিতৰত ৰখাই শাসক দলে কেনেকৈ পলিটিক্স কৰি আছিলে এইবিলাকো আমি দেখিছিলোঁ। কোভিডক লৈ যে পলিটিক্স আছে সেইটো আমি সকলোৱে দেখি আছোঁ। আৰু বিশেষকৈ অসমত অসমৰ মুখ্যমন্ত্রী পৰিয়ালে কোভিডক লৈ কেনেকুৱা ধৰণৰ সুযোগ লৈছিলে সেইটো আমি দেখিছিলোঁ। আৰু অসমত মুখ্যমন্ত্রীয়ে বা স্বাস্থ্য বিভাগে কেনেকৈনো কোভিডৰ সময়ত নিজৰ নিজৰ মানুহক কাম দিয়াৰ ব্যৱস্থা কৰিছিলে সেইবিলাকো আমি দেখিছিলোঁ। গতিকে কোভিডত কিবা ৰাজনীতি থাকিব পাৰে মই নাজানো, কিন্তু কোভিডক লৈ এইবাৰ যাতে ৰাজনীতি কৰিব নোৱাৰে, এইবাৰ সেই সময়ত মই কোভিডৰ সময়ত জেলত আছিলোঁ, গতিকে সেই সময়ত কোনো ৰোল প্লে' কৰিব পৰা নাছিলোঁ। এইবাৰ নিশ্চিতভাৱে মই ক'ব পাৰোঁ যে এইবাৰ যেতিয়াই এনেকুৱা ধৰণৰ শাসক দলে চৰকাৰে কোভিডক লৈ দুই নম্বৰী ৰাজনীতি কৰিবলৈ চেষ্টা কৰিব তেতিয়াই আমি প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তুলিম। আমি দেখিছিলোঁ যে বিৰোধী পক্ষক সম্পূৰ্ণৰূপে ঘৰত ভিতৰত ৰখাই শাসক দলে কেনেকৈ পলিটিক্স কৰি আছিলে এইবিলাকো আমি দেখিছিলোঁ। কোভিডক লৈ যে পলিটিক্স আছে সেইটো আমি সকলোৱে দেখি আছোঁ।